আমাৰ সৈতে বঙাইগাঁৱত উপস্থিত আছে বঙাইগাঁৱৰ বিধায়ক সাত আঠবাৰৰ বিধায়ক ফণীভূষণ চৌধুৰী এইবাৰ অগপ বিজেপিৰ যৌথভাৱে প্ৰাৰ্থী বৰপেটা সমষ্টিৰ ফণীভূষণ চৌধুৰী সহধৰ্মীণী দীপ্তী ময়ী চৌধুৰী বাইদেউ আপুনি কি ক'ব এটা প্ৰসংগ উখাপন হৈছিলে সংসদলৈ এনে এজন ব্যক্তি প্ৰেৰণ কৰিব লাগে যিজন ব্যক্তিয়ে সাৱলীল ভাষে সাৱলীল ভাৱে হিন্দী ইংৰাজী ইত্যাদি ইত্যাদি ভাষাত বঙাইগাঁৱৰ সমস্যাসমূহ বৰপেটাৰ সমস্যাসমূহ অসমৰ সমস্যাসমূহ উত্তৰ পূৰ্বাঞ্চলৰ সমস্যাসমূহ উপস্থাপন কৰে কি ক'ব আপুনি তেখেত এজন টিচাৰ আছিলে শিক্ষক তেখেতে ইমান দিন শিক্ষকতা কৰিছিলে তেওঁৰ মেথছৰ শিক্ষক আছিল আৰু তেখেতে আৰ্য বিদ্যুৎ কলেজৰ পৰা গ্ৰেজুৱেশ্যন লৈছিলে বি এড পঢ়িছিলে ল পঢ়িছিলে তেখেতে তেখেতে যথেষ্ট আমি ভাবোঁ আমাৰ কথাত আৰু তেখেতে শিক্ষিত মানুহ তেখেতে যদি ইংৰাজীয়ে ক'ব নোৱাৰে হিন্দীয়ে কব নোৱাৰে এই কথাটো বহুতো মানুহে আলোচনা কৰি থাকে মই কিন্তু ভাবোঁ কিয় নোৱাৰিব তেখেতে হিন্দী ইংৰাজীয়ে কিয় ক'ব নোৱাৰে বহুতৰ মাজত মানে এটা বিভ্ৰান্তিৰ সৃষ্টি হৈছে আৰু বহুত এটা কনফিউজ হৈ আছে তেখেতৰ বোলে কথা ক'ব নোৱাৰিব সংসদত কিয় নোৱাৰিব কথা ঘৰত দেখোন সদায় চলিয়ে থাকে কিমান মানুহ আহে অকল আমাৰ ঘৰত অসমীয়া মানুহেতো নাহে বিভিন্ন ধৰণৰ বিভিন্ন মানুহ আজি মই আঠটাত মানুহ মই এইট্টি ফাইভত খনিফীৱন চাৰি লৈ বিয়া হৈছো তেতিয়াৰ পৰা মই কিমান মানুহ লগ পাইছো কিমান মানুহৰ লগতে বিভিন্ন ধৰণৰ ভাষা কৈ থাকে দিল্লীত গৈ তেওঁৰ দীৰ্ঘদিনীয়া এটা অভিজ্ঞতা অসম আন্দোলনৰ সৈতে জড়িত পঁচাশী চনৰ পৰা বিধায়ক গতিকে নিজৰ এই জীৱন পৰিক্ৰমাত তেওঁ বিভিন্ন ধৰণৰ সৈতে কথা বতৰা পাতিছে সংস্পৰ্শত আহিছে দ্বিতীয়তে সামগ্ৰিকভাৱে মই তেতিয়াও সুধিছিলো পুনৰ সুধিছো আপোনাক আঠ বছৰৰ বিধায়ক বঙাইগাঁৱৰ অভিভাৱক দিল্লীলৈ তেওঁ যদিহে জয়ী হয় দিল্লীলৈ তেওঁ গ'লে অভিভাৱকহীন পৰিব অভিভাৱকহীন পৰিব হৈ পৰিব নেকি মুঠেও নপৰে কিয়নো আমি বঙাইগাঁওখন ইমান ধুনীয়াকৈ অসম গণ পৰিষদ দৰে গঠন কৰিছোঁ যেনেকৈ গছ এডাল ৰাতি মানে শিপাৰ পৰা মজবুত কৰি তোলে পাত ফল দিয়ালৈকে ঠিক তেনেকৈ আমি বঙাইগাঁওখনৰ ৰাইজে আমি খুব ভালকৈ অসম গণ পৰিষদক মজবুত কৰিছোঁ আমি নিশ্চয় অকলশৰীয়া নহওঁ আৰু আমি কোনো হেৰি অভিভাৱকহীন নহয় সদায় থাকিব বিজেপিৰে যি আপোনালোকৰ মিত্ৰতা এক প্ৰকাৰ ক'ব লাগিব যে বিজেপিৰ স্বত্ৰ ছাইত আজিৰ তাৰিখত অসম গণ পৰিষদ বুলি বিভিন্নজনে ক'ব পাৰে বিচাৰে বিজেপিৰ যি আগ্ৰাসন আগ্ৰাসনত অসম গণ পৰিষদ আপুনি পঁচাশী চনৰ পৰা জন্মলগ্নৰ পৰা অসম গণ পৰিষদক দেখিছে বিৱৰ্তন দেখিছে অসম গণ পৰিষদৰ বেয়া দিন ভাল দিন ইত্যাদি সকলো দেখিছে আপুনি গতিকে বিজেপিৰ আগ্ৰাসনৰ ফলত অসম গণ পৰিষদ এটা জাতীয়তাবাদী শক্তি অসমত সংকুচিত হৈ আহিছে বুলি ভাবে নেকি মানে যিহেতু আমাৰ মিত্ৰজোঁট আমি একেলগে তিনিটা পাৰ্টীয়ে লগ কৰি আছোঁ বঙাইগাঁৱত আমি যি বৰপেটা সমষ্টিৰ পৰা নিৰ্বাচন আমি খেলিছোঁ প্ৰতিযোগিতা নামিছোঁ নিশ্চয় নহয় বিজেপি চৰকাৰে বিভিন্ন জাতি উপজাতিক সন্মান কৰি আহিছে তেখেতে তেখেতসকলে নিশ্চয় আমাৰ অসম গণ পৰিষদৰ সন্মান কৰাটোহে খুব প্ৰয়োজন অসম জাতি উপজাতিক স্বাভাৱিকতে ৰাজনৈতিক সন্মান কৰিব অসম গণ পৰিষদত সেই স্পেচ দিছেনে দিব তেখেতসকলে দিব আমাক হিমন্ত বিশ্ব শৰ্মা আশ্বাস দিছে তেখেতে মানে কৈছে ভনীৰা অসম গণ পৰিষদে কৈছে আৰু শেষটো প্ৰশ্ন মোৰ এটা এটা বিষয় উত্থাপন হৈছিলে পোষ্টাৰবোৰত প্ৰধানমন্ত্ৰীৰহে ফটো দেখা পোৱা যায় গতিকে পাৰ্টিহে চাইছে প্ৰাৰ্থী চোৱা নাই এনেধৰণৰ অভিযোগ উত্থাপন হৈছে কি কব আপুনি মই সেই ক্ষেত্ৰত মানে যিসকল লোকে সকলো ঠাইত ঘূৰি নুফুৰে কিছুমান ল'ৰা আছে যিসকলে ইয়াতে মানে প্ৰতিবাদ কৰিছে সিহঁতে প্ৰটেষ্ট কৰিছে ফণীভূৱন চলিবলৈ ফটো দেখা নাই সিহঁতে নিশ্চয় বঙাইগাঁওখন নাইবা আমাৰ যি বৰপেটা সমষ্টিটো চাৰিওফালে ঘূৰি ফুৰা নাই সকলোৱে ঘূৰিব নোৱাৰে এনেকৈ অলপ অলপ ঠাইতে বজাৰতে ঘূৰি থাকে সিহঁতে সিহঁতে নিশ্চয় গমেই নাপায় ফণীভূৱন চলি প্ৰস্তাৰ আছেনে নাই আৰু এটা প্ৰস্তাৱটো ডাঙৰ বস্তু নহয় প্ৰস্তাৱটো ডাঙৰ বস্তু নহয় এইটো জানিব লাগে আমাৰ যিটো প্ৰচাৰ আমি যেনেকৈ মানুহে প্ৰচাৰ কৰিছোঁ আমাৰ ল'ৰাবিলাকে বিজেপি কৰ্মীসকলে অসম গণ পৰিষদ ইউ পি এফলৈ যেনেকৈ প্ৰচাৰ কৰিছে তাৰ ফলত দেখা গৈছে আমাৰ প্ৰচাৰ ভালকে পৰিছে ফটোটো ডাঙৰ বস্তু নহয় ফটো এটা ডাঙৰ কৰিলে যে ৰ'ব এতিয়া আটাইতকৈ অসম এখন ফটো ফণীফুঞ্জী দিব পাৰে কিন্তু সেই ফটোটো লগাই দি তেখেতে ইলেকশ্যনত জিকিব পাৰে নেকি এইটো সম্পূৰ্ণ ভিত্তিহীন কথা সম্পূৰ্ণ ভিত্তিহীন কথা ধন্যবাদ বাইদেউ সেয়া আছিল দিপ্তী চৌধুৰী দিপ্তী ময়ী চৌধুৰী ফণীভূষণ চৌধুৰীৰ সহধৰ্মী আমাৰ সন্মুখত বহুকেইটা মন্তব্য কৰিলে আমাৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ চৌধুৰী বাইদেউক তেওঁ বিভিন্ন কথা ক'লে বিশেষকৈ ফণীভূষণ চৌধুৰীৰ সংসদৰ মজিয়াত সাৱলীলভাৱে ইংৰাজী হিন্দী বা অসমীয়া ভাষাত বঙাইগাঁৱৰ সমস্যা বৰপেটাৰ সমস্যা অসমৰ সমস্যা উত্তৰ পূবৰ সমস্যা উপস্থাপন কৰিব পাৰিব তেওঁ দৃঢ়তাৰে কৈছে প্ৰিয়দৰ্শক ধন্যবাদ জ্ঞাপন কৰিছোঁ